So, বন্ধুসকল মই এতিয়া আহিছো ধুবুৰী জিলাৰ বগৰিবাৰী থানাৰ অন্তৰ্গত মহাময়া স্নানঘাটত বহুত দিন হয় মই পানবাৰী ৰঙামাটি মন্দিৰৰ ভিডিঅ' কৰিছিলোঁ মহাময়া মন্দিৰৰ ভিডিঅ' কৰিছিলোঁ গুৰু টেগ বাহাদুৰৰ ভিডিঅ' কৰিছিলোঁ তাৰ পিছত নেতাই ধুবুনীঘাট বেহুলা লক্ষীন্দৰৰ ভিডিঅ' কৰিছিলোঁ কিন্তু এই ঠাইত মাম যিটো মহামায়া স্নানঘাটৰ ভিডিঅ' মই কৰা নাছিলোঁ কিন্তু আজি মই বন্ধু বিটু আছে এডভোকেট বিটু ৰায় প্ৰধানীৰ লগত মই আজি এই মন্দিৰত আহিছোঁ আৰু এতিয়া আমি সোমাই যাম আৰু সম্পূৰ্ণৰূপে মন্দিৰ কিহৰ কাৰণে বিখ্যাত মন্দিৰৰ চাৰিওপিনে কি কি আছে গোটেইখিনি আপোনালোকে চাব পাৰিব চাই থাকক আৰু যদি ভাল লাগে টাইমছ অফ ধুবুৰী নামৰ ফেচবুক পেজ আৰু ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব যাতে ধুবুৰী জিলাৰ এই ঐতিহাসিক মন্দিৰৰ বিষয়ে সকলোৱে জানে আৰু সকলোৱে ভক্তপ্ৰাণ ৰাইজ যাতে আহিব পাৰে ধন্যবাদ মহামায়া স্নানঘাট ধুবুৰী জিলাৰ এক অন্যতম পৰ্যটন কেন্দ্ৰ এই মহামায়া স্নানঘাট ধুবুৰী জিলাৰ বগৰীবাৰীৰ খোৰাঘাটৰ কাষেৰে যোৱা 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা প্ৰায় 3 কিলোমিটাৰ দূৰত্বত অৱস্থিত এই পৌৰাণিক স্নানঘাট ধুবুৰী জিলাৰ সীমাত হ'লেও এই মহামায়া স্নানঘাট BTADৰ অন্তৰ্গত ধৰ্মীয় সংখ্যালঘু বসতিৰ মাজত এক টিলাত অৱস্থিত জানিব পৰা মতে দেৱী মহামায়াই এই টিলাৰ কাষেদি বৈ যোৱা টিপকাই নৈত গা ধুইছিল অৰ্থাৎ স্নান কৰিছিল তাৰ পৰাই এই ঘাট বা মন্দিৰৰ নাম মহামায়া স্নানঘাট বুলি বিখ্যাত হৈ পৰে মন্দিৰ চৌহদৰ দৃষ্টিনন্দন দৃশ্যই দেশ বিদেশৰ পৰ্যটকক আকৰ্ষিত কৰি আহিছে মন্দিৰ চৌহদতে আছে কৃত্ৰিমভাৱে বনোৱা বটগছৰ লগতে আছে হনুমানৰ এক বৃহৎ মূৰ্তি চ' বন্ধুসকল মই এতিয়া কথা পাতিম এই মহামায়া স্নানঘাট মন্দিৰৰ পূজাৰীৰ সৈতে আৰু তেখেতৰ পৰা জানিব বিচাৰিম যে কিহৰ কাৰণে এই মন্দিৰ এই স্নানঘাট বিখ্যাত আৰু কাৰ বাবে এই মন্দিৰখন স্থাপিত হৈছিলে আচলতে এই মন্দিৰ মহামায়া স্নানঘাট মন্দিৰটো কিহৰ কাৰণে বিখ্যাত মহামায়া স্নানঘাট মন্দিৰ তলত টিপকাই নদী আছে টিপকাই নদীত মায়ে গা ধুইছিল সেইকাৰণে মহামায়া মা মহামায়াই গা ধুইছিল সেইকাৰণে মা মহামায়া স্নানঘাট মন্দিৰ কয় আৰু ইয়াত দেখা গৈছে যে বহুতো কেইবাটাও মন্দিৰ দেখা গৈছে কি কি মন্দিৰ আছে ইয়াত এইটোতো আপোনাৰ ইয়াত 17টাকৈ মন্দিৰ আছে ইয়াত আছে আপোনাৰ কৃষ্ণ মন্দিৰ আছে গণেশ মন্দিৰ আছে শিৱ মন্দিৰ আছে আদ্য মন্দিৰ আছে মা মহামায়া মন্দিৰ গোবিন্দ সূৰ্য দেৱতা তাৰপিছত আমাৰ যজ্ঞ মন্দিৰ দীৰ্ঘেশ্বৰী তাৰপিছত আপোনাৰ পিছফালে আছে অন্নপূৰ্ণা মা তাৰপিছত বাথৌ তাৰপিছত আছে ব্ৰহ্মা তাৰপিছত নৱগ্ৰহ তাৰপিছত আছে মনসা তাৰপিছত হনুমান তাৰপিছত 33 কোটি পিছ ছাইডত আছে হৰগৌৰী আৰু আপোনাৰ যিটো আমাৰ মহামায়া স্নানঘাট আছে ঘাটত আছে এটা মা মহামায়া অন্নপূৰ্ণাৰ মন্দিৰ মা মহামায়া অন্নপূৰ্ণা মন্দিৰ ইয়াত বাৰ্ষিক এটা অনুষ্ঠান হয় সেই অনুষ্ঠানত এইটো আমাৰ বাৰ্ষিক অনুষ্ঠানটো মাঘী পূৰ্ণিমাত হয় মাঘী পূৰ্ণিমাৰ দিনা পূৰ্ণ আহুতি হৈ এই মেলাটোৰ অন্ত পৰে পূৰ্ণ আহুতিৰ দুদিন আগৰ পৰা আৰম্ভ হয় যজ্ঞ হোৱা বুলি আমি দেখা পাওঁ যে বিভিন্ন ঠাইত বেনাৰ হাৰ্ডিং দিয়া আছে যজ্ঞ এতিয়া কেইদিনীয়া হয় এইটো আমাৰ 3দিনীয়া যজ্ঞ হয় আৰু যোৱাবৰ আমাৰ যজ্ঞ 3দিনীয়া যজ্ঞ আৰু মেলা 2 দিন 5 দিন আছিল ভক্তপ্ৰাণ ৰাইজ কিমান আহে এইটোতো আমাৰ যেতিয়া যজ্ঞ হয় সেই টাইমটো আমাৰ ছিজন টাইমেই থাকে তেতিয়া আমাৰ মানে লক্ষাধিক এতিয়া অলপ বেলেগ কথা পাতিম তেখেতৰ লগত যিহেতু লকডাউন চলিছিলে প্ৰায় 2 মাহ লকডাউন লকডাউনৰ ফলত আমি তলৰ ফল পৰা যেতিয়া আমি ওপৰলৈ উঠি আহিছোঁ দেখিছোঁ যে মন্দিৰক কেন্দ্ৰ কৰি যিবোৰ দোকান পোহাৰ আছিলে গোটেইখিনি বন্ধ আৰু মন্দিৰৰ বন্ধ আমি মন্দিৰত একদম নিমাম পৰিৱেশ পাইছোঁ কোনো মানুহ নাই তেখেত আছে আৰু এগৰাকী মহিলা আছে ইয়াত আৰু মই জানিব বিচাৰিম লকডাউনৰ সময়ত কেনেকৈ লকডাউনৰ সময়ত আমাৰতো গোটেই মন্দিৰটো বন্ধ আছিল কিন্তু আমাৰ যিটো নিত্য পূজা মানে দৈনিক যিটো ভোগ হয় মাৰ এইখিনি আমাৰ চলি আছিল যাত্ৰীৰ প্ৰৱেশ বন্ধ আছিল যোৱাকালিৰ পৰা আমাৰ যাত্ৰীৰ প্ৰৱেশ খুলি দিয়া হৈছে আমাৰ যিটো চৰকাৰে নীতি নিয়ম কৰি দিছে এইখিনি নীতি নিয়ম মানি লৈ আমাৰ যাত্ৰী আজি দৰ্শন যোৱাকালি আৰু আজি দৰ্শন কৰা গৈছে আজি ভক্তপ্ৰাণ ৰাইজ কিমান আহিছিলে একদম কম খুবেই কম খুবেই কম নগণ্য আৰু আশা কৰিব পাৰিনে কেইদিনমানৰ পিছত অধিক যাত্ৰী মানে ভক্তপ্ৰাণ আহিব লাহে লাহে বাঢ়ি যাব এনেকুৱা হ'ব মানুহ খবৰ পালে আহিব প্লাছ গাড়ীৰ কণ্ডিশ্যনটো অকণমান বেয়া হৈ আছে গাড়ীৰ যেতিয়া যাতায়াতটো সুব্যৱস্থা হ'ব তেতিয়া আশা কৰোঁতো আগৰ দৰে পৰিৱেশ আহি যাব আপোনাৰ পৰিচয় জানিব পাৰোঁনে
মোর ঘর রঙিয়ার পড়া 11 কিলোমিটার দূর হয়। আমার খানি বালি সত্র কয়। আপনি ইয়াতে পূজারি? মই ইয়াত পূজারি হয়। কিমান দিন? মই এতে আপনার 2017 পড়া আছে। 2017 পড়া। তো বন্ধুসকল, ইমান পরে আমি কথা পাতিলো এই মহামায়া স্নানঘাটর এগারী পূজারীর সুতরাং আর তখেতপর জানিল এই স্নানঘাটত কি কি মন্দির আছে আর কোন কোন কি কি সময়ত কি কি পূজা অর্চনা করা হয়। আর আমার লগত আরো এগারী বৃদ্ধা মহিলা আছে, তখেতর লগত আমি কথা পাতাম। তখেতে বহি আছে। নমস্কার। আপনার বাড়ি কোথায়? আমার বাড়ি এই জায়গায়। এখানে? হ্যাঁ, আমি এইখানে থাকি। মার মন্দিরে কর্মচারী, উনি ভগবানকে পূজা করে, আমি উনি যোগালি করি মন্দিরে। যোগালি করেন? হ্যাঁ। তো এখানে লকডাউনের সময়ে কেমন কেউ নাই? এখন তো দেখেন লকডাউনের আগে তো বহুত ভক্তপ্রাণ রাইজ আছে, ধরেন আপনি এখানে আসেন যে বহুত মানুষ আছে, তো মনটা ভালো লাগছে। কিন্তু এখন বর্তমানে লকডাউনের সময় কেমন লাগছে? কেউ নাই, উনি আরেকজন আছে, আর ওই যে বান্দর আছে, কুকুর আছে, এগুলো নিয়ে সমস্যা করে আরও থাকা লাগবে, উপায় নাই। এতিয়া যদি মানুষ আহে এতিয়া ভাল লাগিব, আর পশু টসরও সমস্যা, মঞ্জুর চলা লাগিব, কিমান সমস্যা। মার তো ধূপ চাকি দিয়া নাগে, মাক প্রসাদ দিয়া নাগে। আমি আমি আরও এটা আরও মানে মানে প্রশ্ন এটা পাহরি গেছিলো মুখ্য পূজারীর সুধিম বলে ভাবিছিল যে ইয়াত থাকা কুকুর বান্দর ভক্তপ্রাণ রাইজ যেটা আসছিল তখন যে ভোগ দিয়েছিল তখন এই বান্দর কুকুর যা আছে খাইছিল। কিন্তু বর্তমান লকডাউনের সময় যেহেতু মানুষ ফল মূল নিদিয়ে সেই বান্দর সমূহ নাখাই আসলে, আর সেই সময় কেনে ব্যবস্থা আসলে? এইটো আমার লকডাউনত বান্দরের এনেকা আসলে প্রভাব পড়া নাই। যা কমিটির মানুষ আছে, আমার এখন ডর কমিটি আছে, এই কমিটির মানুষবিলাকে বিস্কুট, চিরা, মুড়ি বা বুট সুট এনেকা যোগান ধরেছে, বা দুই এজন বাইরের আনকি MLA দুই একজনও আহি কিনে আমাক কিবা কিবি বান্দরের কারণে খোয়া বস্তু, মার ভোগের কারণে কিবা কিবি অকমান অকমান দি গেছে। ধন্যবাদ।